তোমালোকক যদি সংখ্যাৰ ৰেখা এটা আঁকিব দিয়ে তেতিয়া কেনেকৈ আঁকিবা? এইটো এনেকৈ এডাল ষ্ট্ৰেইট লাইন লৈ তাক আমি মিডল পইণ্টটো জিৰ' এফালে তাৰ সোঁফালে সমান সমান দূৰত্বত 1, 2, 3 আৰু এইফালে -1, -2, -3 এনেকৈ গৈ থাকিব। এনেকৈ তোমালোকে সংখ্যা ৰেখাডাল আঁকিব লাগিব। এতিয়া সংখ্যা ৰেখাডাল এনেকৈ আঁকোতে তোমালোকে ইয়াত চোৱা কি কি নাম্বাৰখিনি আছে। ইয়াত আমি দিছোঁ 0টো, 0টো আছে। নেক্সট এইফালে 1, 2, 3, তাৰমানে ইয়াত স্বাভাৱিক সংখ্যা বা নেচাৰেল নাম্বাৰখিনি আছে, প্লাছ 0টোৰ লগে লগে পূৰ্ণ সংখ্যাখিনিও আছে। নেক্সট শূন্যৰ বাওঁফালে আমি -1, -2, -3 এনেকৈ গৈ থাকিব সমান সমান দূৰত্বত। এফালে এফালে যিমান দূৰত্বত 1 লৈছোঁ, এফালেও 1, এফালে 2, এনেকৈ মাইনাছ, এফালে পজিটিভ, এফালে নিগেটিভ, এনেকৈ লৈ পেলাই আমি এফালে আমি ঋণাত্মক, এফালে আমি ঋণাত্মকখিনি পাম। তাৰমানে আমি ইয়াত কি কি পাইছোঁ? স্বাভাৱিক সংখ্যাখিনি পাইছোঁ, পূৰ্ণ সংখ্যা, আৰু এফালে ঋণাত্মক সংখ্যাখিনি লগ লাগি আমি দুইখিনি লগ লাগি আমি অখণ্ড সংখ্যাখিনি পাই গৈছোঁ। কিন্তু এই ৰেখাডাল আঁকোতে তোমালোকে দেখিছা ইয়াত মাজতোতো কিছুমান পইণ্ট আছে। এতিয়া আমি এইকেইটা পইণ্টহে নাম্বাৰিং কৰি দিছোঁ, 0, 1, 2, 3 পূৰ্ণ সংখ্যাখিনি নাম্বাৰিং কৰি দিছোঁ, এইখিনি অখণ্ড সংখ্যাখিনি কৰি দিছোঁ। কিন্তু ইয়াত মাজতো কিছুমান পইণ্ট আছে, এইবিলাকত কি পাম আমি? এফালে যিহেতু পজিটিভ আছে, এফালে নিগেটিভ আছে, এফালে আমি ইয়াৰ কিছুমান পইণ্টত আমি পৰিমেয় সংখ্যা আৰু অপৰিমেয় সংখ্যা পাম, আৰু বাওঁফালে ঠিক তেনেকৈ কিছুমান নিগেটিভ পৰিমেয় সংখ্যা বা অপৰিমেয় সংখ্যা পাম। তোমালোকক সাধাৰণতে যেতিয়া কিছুমান ফ্ৰেকশ্যন দিয়ে পজিটিভ বা নিগেটিভ, তেতিয়া আমি সেইটো হিচাপমতে আমি সেইটো ফ্ৰেকশ্যনটো বনাই ল'ব লাগে। ইয়াত যদি আমাৰ 10 ভাগৰ 1 1/10 দিয়ে, তেতিয়া আমি এই অংশটো 10 ভাগৰ 1 পজিটিভ যিহেতু, গতিকে এইফালে ল'ব লাগিব। ইয়াত আমি 10 ভাগ কৰি ইয়াত সমান সমান দূৰত্বত আমি এনেকৈ 10 ভাগ কৰি লৈ ইয়াত আমি এনেকৈ 1 ভাগ কৰি, তোমালোকেতো সমানে ভাগ কৰিব, ইয়াত 5 ভাগ আহি যাব, তেনেকৈ লৈ পেলাই তোমালোকে সমানে ইয়াত তেনেকৈ 10 ভাগ কৰিব লাগিব। এইটো ল'লোঁ, এনেকৈ লৈ 10 ভাগ কৰি ইয়াত ঘৰবিলাকত তোমালোকে সমান সমান দূৰত্ব 10 ভাগ কৰি তেনেকৈ 10 ভাগৰ 1 ল'ব পাৰে। ঠিক তেনেকৈ যদি তোমালোকক 15 ভাগৰো দিয়ে, 15, 1/15, তেতিয়া ইয়াত তোমালোকে সমানে সমানে 15 ভাগ কৰি পেলাই 1 ভাগ ল'ব লাগিব। তাৰমানে এই সংখ্যাবিলাকো ইয়াতে আছে, ভগ্নাংশবিলাকো, মই এইটোৱে ক'ব গৈছোঁ, মানে ভগ্নাংশবিলাকো ইয়াতে আছে। তোমালোকে এইটো সমানে ভাগ কৰি ল'বা। যদি তোমালোকক যেতিয়া এটা নিৰ্দিষ্ট তোমালোকক এটা ভগ্নাংশ বঢ়াবলৈ যেতিয়া দিব, তেতিয়া তোমালোকে সংখ্যা ৰেখাডালত ভগ্নাংশটো সমানে তেনেকৈ ভাগ কৰি ল'ব লাগিব। কিন্তু ইয়াত যিহেতু তোমালোকক চিম্পল যদি সংখ্যা ৰেখাডাল আঁকিবলৈ দিয়ে, তেতিয়া তোমালোকে ভগ্নাংশটো তেনেকৈ আঁকিবলৈ অসুবিধা হ'ব, যিকোনো ভগ্নাংশ দেখাবলৈ। তথাপিতো কোনোবাই দেখুৱাব পাৰা। ইয়াত তাৰমানে আমি যিকোনো পজিটিভ পৰিমেয় সংখ্যা বা অপৰিমেয় সংখ্যাখিনি পাম, এইফালে তেনেকৈ আমি নিগেটিভ পাম। ইয়াতো যদি আমাক -1/10 বঢ়াবলৈ দিয়ে, -1/10 যদি বঢ়াবলৈ দিয়ে, ইয়াত আমি 10 ভাগ এইখিনি পৰা এইখিনিলে আমি সমানে এই মাজৰ অংশখিনিক 10 ভাগ কৰি তাৰ 1 ভাগ লৈ পেলাই আমি দেখাব পাৰিম। তাৰমানে এতিয়া আমি কি বুজিলোঁ, সংখ্যা ৰেখাডালত কি কি থাকে আমি গম পালোঁ। এতিয়া তাত স্বাভাৱিক সংখ্যাখিনি থাকিব, পূৰ্ণ সংখ্যা, অখণ্ড সংখ্যা, আৰু তাত আমি পৰিমেয় আৰু অপৰিমেয় সংখ্যাখিনি পাম, পজিটিভ আৰু নিগেটিভ দুইখিনি আমি সংখ্যাখিনি পাম। গতিকতে এই গোটেই সংখ্যাখিনিয়ে লগ লাগি আমি সংখ্যা ৰেখাডাল পাম। তোমালোকে সংখ্যা ৰেখাডাল যদি আঁকিবলৈ দিয়ে, তোমালোকে ইমানখিনি আঁকিলেই হ'ল, তোমালোকে ভগ্নাংশখিনি নেদেখালেও হ'ব। ইয়াত জাষ্ট লিখি থৈ আহিলে হ'ল যে পজিটিভ পৰিমেয় অপৰিমেয় সংখ্যাখিনি এইফালে আছে, এইটো পইণ্টতে বুলি নাই, ইয়াৰ মাজৰ যিকোনো পইণ্টতে এইবিলাক আমি পৰিমেয় অপৰিমেয় সংখ্যাবিলাক পাম, মাজৰ পইণ্টবিলাকত এই গোটেইখিনি সংখ্যা লগ হৈ পেলাই আমি সংখ্যা ৰেখাডাল পাম। তোমালোকৰ কিতাপত এই মাজৰ পইণ্টবিলাক ডিষ্টিংক্টলি লিখা নাথাকে, কি পইণ্ট বুলি এনেকৈ সংখ্যা ৰেখাডাল আঁকি থয়। কিন্তু এটা কথা, সংখ্যা ৰেখাডাল আমি মাজৰ পইণ্টখিনিও ধৰিব লাগিব, কাৰণ সংখ্যা ৰেখাডাল অকল এনেকৈ 0, 1, 2, 3 এনেকৈ অকল এইকেইটা নহয়, মাজৰ পইণ্টখিনি, কাৰণ ৰেখাডাল যেতিয়া হৈছে তেতিয়া এইবিলাক প্ৰত্যেকটো এনেকৈ পইণ্ট লগ লাগি আমাৰ সংখ্যা ৰেখাডাল হৈছে। গতিকে তোমালোকে যাতে ক্লিয়াৰলি কথাটো বুজি থোৱা, মাজৰ পইণ্টখিনি সাধাৰণতে সংখ্যা ৰেখাডাল এনেকৈ আঁকি দিয়া হয়, 0 এনেকৈ আঁকি, 1, 2, 3 এইফালে মাইনাছ, কিন্তু তাৰ মাজতোতো কিছুমান পইণ্ট আছে। কাৰণ তোমালোকক যেতিয়া অনুশীলনী কিছুমান কুৱেশ্যনত ফ্ৰেকশ্যনবিলাক বঢ়াবলৈ দিয়ে, তেতিয়া তোমালোকৰ সেইকাৰণে কনফিউজ হৈ যায়, মানে সেই কোনখিনিত ফ্ৰেকশ্যনটো কেনেকৈ, যে সংখ্যা ৰেখাডাল বুলি ক'লে ইমানখিনিলৈকে প্ৰায়খিনি আঁকা,
কিন্তু ফ্ৰেকশ্যনত গণ্ডগোল হয়। তাৰমানে এই ফ্ৰেকশ্যনটো আমি কি ফ্ৰেকশ্যনবিলাক মাজত ইয়াত আছে, ইয়াত ফ্ৰেকশ্যনবিলাক আছে, কিন্তু আমাৰ এতিয়া দেখাবলৈ ইয়াত তেনেকৈ 1 to 3 আমাৰ সুবিধা হৈছে কাৰণে এইটো লিখি দিছোঁ, কিন্তু ফ্ৰেকশ্যনটো আমি তেনেকৈ বঢ়াই দিব নোৱাৰোঁ। এতিয়া 1/10 বুলি আমি বঢ়াই দিব নোৱাৰোঁ, 1/15, কাৰণ এইটো 15 দিলে আমি 15, কাৰণ এইবিলাক প্ৰত্যেকটো যিমান সৰু সৰু, এতিয়াতো বহুত সৰু সৰু ভাগ কৰিব পাৰিব আমি ইয়াত। ইয়াত আমি 10 ভাগ 15 ভাগ বুলি কথা নাই, কিমান ভাগ হ'ব একো ঠিক নাই, গতিকে সেইকাৰণে আমি এইটো দেখাব নোৱাৰোঁ। কিন্তু তোমালোকে লাষ্ট এইটোৱে দেখাবা, ইয়াত যে পজিটিভ পৰিমেয় অপৰিমেয় সংখ্যাখিনি ইয়াৰ মাজত থাকে আৰু এইফালে নিগেটিভ পৰিমেয় অপৰিমেয় সংখ্যাখিনি আমি পাওঁ। গতিকে এই গোটেইখিনি লগ লাগি আমি পালোঁ সংখ্যাৰেখাডাল, আৰু সংখ্যাৰেখাডালত থকা নাম্বাৰখিনি আমি পাম বাস্তৱ সংখ্যা বা ৰিয়েল নাম্বাৰ। এতিয়া বাস্তৱ সংখ্যা বুলি ক'লে আমি কি কি পালোঁ? স্বাভাৱিক সংখ্যা, পূৰ্ণ সংখ্যা, অখণ্ড সংখ্যা, আৰু ধনাত্মক আৰু ঋণাত্মক, পৰিমেয় আৰু অপৰিমেয়, এই সকলোখিনি সংখ্যা লগ লাগি আমি বাস্তৱ সংখ্যাখিনি পাম। তাৰমানে সংখ্যাৰেখাডালত আমি যোনখিনি পইণ্ট পাম, সেই পইণ্টখিনিয়ে, এই নাম্বাৰখিনিয়ে হ'ব বাস্তৱ সংখ্যা। তোমালোকৰ ৰিয়েল লাইনডালৰ কনচেপ্টটো ক্লিয়াৰ হৈ গ'লে বাকী গোটেই কুৱেশ্যনখিনিয়ে অনুশীলনীটো একেবাৰে ইজি হৈ যায়।